YouTube channel. আৰু আমি এতিয়া ৰেডি হৈ আছো যাবলে পোর্ট ব্লেয়ার আজি আমাৰ নীল আইলেণ্ডৰ পৰা আছে পোর্ট ব্লেয়ারলে 10:15ত ক্রুজ আৰু তাৰ পিছত আমি পোর্ট ব্লেয়ারত ফুৰিম দুদিন থাকি পলে আকৌ ঘূৰি যাম গতিকে আজি ভিডিওটো ইয়াতে ষ্টাৰ্ট কৰিছো আমি এতিয়া থকা ৰিজৰ্টখন হৈছে এইখন বেক সাইডে লক্ষ্মী কণ্টিনেণ্টেল আৰু আমি ফাৰ্ষ্ট টাইম আহোঁতে আছিলোঁ এইটো বোৰ্ডটো যে দেখিছে ৰিফ ভেলি ৰিজৰ্ট এই ৰাস্তাটোৱে যি যায় ওচৰতে ওচৰতে একদম আমি এতিয়া জেটি পালোহি আৰু আমি আজি যোনখন ক্ৰুজত যাম সেইখন হৈছে নটিকা ৰিচেণ্টলি অ'পেনিং কৰিছে এইবিলাক আমাৰ লাগেজ আৰু এতিয়া আমি ৰৈ আছোঁ গেট খোলাই নাই পোৰ্ট এৰিয়া চলো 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 ইয়াতে চব বেগতে এনেকৈ নাম ফোন নাম্বাৰ লিখি দিব লাগে আমি এতিয়া গৈ আছোঁ জেটি হয় এইটো আৰু কালি যে লাঞ্চ কৰিছিলোঁ আমি ইয়াতে আমি কালি একদম মাজলৈকে গুচি গৈছিলোঁ পানী নাই আজি কিন্তু পূৰা পানী হৈ গ'ল কালি আমি যোৱা জেগাত চাগে আজি ককালমান হ'ব আমি আহি আছোঁ খোজকাঢ়ি বহুতখিনি দূৰ যাব লাগে ইয়াৰ পৰা আৰু আমি ফাৰ্ষ্ট টাইম যেতিয়া আহিছিলোঁ মানে সিহঁতে কি কৰিলে আমাৰ সেইখন আছিলে চাগে চিলিং নামৰ ক্ৰুজখন আছিলে আমি এনেকৈ আধামান পালোহিয়ে তাৰপিছত আমি দেখিয়ে আছোঁ সিহঁতক 5 মিনিটমান আগতে সিহঁতে মানে এৰি দিলে ক্ৰুজখনটো আমি মানে থাকি গ'লোঁ তাৰপিছত আমি আকৌ ইয়াতে কাউণ্টাৰত লগালোঁ টিকেট কৰি পেলাই নেক্সটখনত গৈ আমি য'ত টিকেট কৰিছিলোঁ পোৰ্ট ব্লেয়াৰত অফিচত গৈ পেলাই মানে আমি একদম কৈ মেলি পইচা ৰিটাৰ্ণ লৈছোঁ আমাক এনেই পইচা ৰিটাৰ্ণ নকৰিলেহেঁতেন কিন্তু সেইটো সিহঁতৰ ভুল আছিলে ন কাৰণ সিহঁতে টাইমতকৈ 5 মিনিট আগতেই গুচি গৈছে আমিতো নিজৰ টাইমতে আহিছোঁ সেইকাৰণে আমাক পইচাটো ঘূৰাই দিলে আৰু এইবাৰ কিন্তু আমি সেইটো ভুল কৰা নাই সোনকালে আহিছোঁ টাইমতকৈ লাগিলে ৰৈ আছোঁ এই অলপমান টাইম আৰু মোৰ পিছফালে আহি আছে এয়া আমাৰ মানুহ আৰু আগত গ'ল কেইটামান নীল আইলেণ্ডত মানে ইয়াৰ পানীখিনি যে বহুত ধুনীয়া মিনি মালদ্বীপ টাইপ লাগি গৈছে মানে পানী কালাৰটো দেখি পেলাই দুজনী ইয়াত বহিছে আৰু বাকী চব আগফালে মমন সদায় মোমায়েকৰ লগতে বহিব তুমি কাৰ জীয়েক মমন শুলে মমন হাই দিছে আকৌ শুই পেলাই মমন শুলে ৱাও আৰাম লাগিছে নে মমন এইখন হৈছে ইয়াৰ মেনু স্নেক্স অন দ্য গো মেনু ড্ৰিংকছ চিপছ বাৰ্ছ ড্ৰাই ফ্ৰুট স্নেক্স চুইটছ নীল আইলেণ্ডত আমি বীচত ক'তো নামি গৈয়ে নাপালোঁ মানে পানীটো ইমান ধুনীয়া আছিলে ভাবিছিলোঁ নামিম ভাল লাগিব আৰু পোৰ্ট ব্লেয়াৰত চাওঁ কি কৰোঁ ক'ত ক'ত যাওঁ মানে অঁ পোৰ্ট ব্লেয়াৰত দুদিন টাইম আছে ক'ত ক'ত ফুৰোঁ কি কি কৰোঁ আপোনালোকেতো চাই থাকিবলৈয়ে পাব আমাৰ চেনেলটো সেইকাৰণে ছাবস্ক্ৰাইব কৰি ল'ব একদম আমি পালোহি এতিয়া পোৰ্ট ব্লেয়াৰ আমি আহিছোঁ নটিকাত আৰু আমাৰ বহুত ভয় লাগিলে মানে ইমান ফাষ্ট আহিছে আৰু মানে ৱেভবিলাকত কেনেকুৱা জঁপিয়াই জঁপিয়াই অহাৰ নিচিনা আহিছে বহুত ভয় লাগিছে আমি মানে
That was not because of the captain, not because of the Nautica, it was because of the waves of your bungalow. Guliya to bay bungalow hai. আমার মানে ভয় লাগিলে আৰু জুনে বেছি ভয় কৰে তে মানে ৰাহিখনত নাহিলে ভাল আমি এতিয়া আহি আকৌ ফাৰ্ষ্ট দিনা থকা হোটেলে পালোহি হোটেল হৰাইজন ভিউজ ডান্স কৰি ললো আমাৰ হোটেলৰ অপজিটতে আছিল এখন হৰুকে ইয়াতে কৰিলো আৰু এতিয়া যাম আমি চিৰিয়া টাপু আমি ভাবিছিলোঁ নৰ্থ বে আইলেণ্ড আৰু ৰস আইলেণ্ড যাম কিন্তু ৰস আইলেণ্ড আৰু নৰ্থ বে আইলেণ্ডলৈ লাষ্ট মানে বোট দুটালৈকে চলে সেইকাৰণে আমি ভাবিছোঁ তালৈ কাইলৈ যাম আজি এতিয়া আপোনালোকক আমি দেখুৱাম চিৰিয়া টাপু আৰু আমি একদম লাষ্টৰ চিটত আমি অথনি আহিছিলোঁ লাগেজ লৈ পেলাই এতিয়া লাগেজকেইটা নাই সেইকাৰণে অলপ ভাল হৈছে আৰু আৰু আগফালে বাকীবিলাক বহিব আমাৰ ফ্ৰণ্টত আৰু দুটা বহিব পাৰিব মাইনাৰ চেজা বহিব ইয়াতে পালোহি চিৰিয়া টাপু এইটো গেট হয় আৰু ইয়াৰ পৰা আমি এতিয়া এণ্ট্ৰি কৰিব লাগিব আছো চিৰিয়া টাপু ইয়াতে পানীত মানে বেছিকৈ নামিব নোৱাৰি এনেই অলপ দূৰ যাব পাৰি কিন্তু এইটো মানে ক্ৰকডাইল জোন হয় সেইকাৰণে মানা কৰিছে বেছি দূৰলৈ যাবলৈ আৰু আমি নামিম বুলি ভবাও নাই চাওঁ কি কৰোঁ কিন্তু বহুত ধুনীয়া লাগিছে বটত উঠি যাম আৰু এতিয়া ৰস আইলেণ্ড ভয় লাগিছে Oh